কথাটো এনেকা হল, আহি আছিলোঁ ৰাস্তাতে, বাৰীত বৰষুণ পাই গ'লোঁ। চ' এতিয়া ৰখি আছোঁ আৰু অলপ এনে। চ' আজি ওলাই আহিলোঁ আৰু মোৰ লগৰ এটাৰ লগত। চ' হেল্ল' হাই, ৱেলকাম বেক টু মাই চেনেল অ'পলা ডুই মোবাইল। আশা কৰোঁ আপোনালোক ভালে, ময়ো ভালে আছোঁ। আৰু আজি এনেই অলপ আৰু ফুৰিব আহি গ'লোঁ। মোৰ লগত আছে এইফালে হাইৰা দিদিয়া, কিবা এটা খাওঁ বুলি কি আজি মানে মাংস আৰু বেলেগ বেলেগ পাইছোঁ অলপ পাছত ন। জেগাটোত ৰখিলোঁ আৰু, বৰষুণ দি আছিল ন, বাৰিছ দি আছে। চ' আগলৈ নাযাওঁ আৰু, তাতে ৰখিলোঁ। চ' এইফালে আমাৰ কাটি আছে চিকেনটো বনাবৰ কাৰণে, এইফালে ষ্ট'ভ আছে, ষ্ট'ভ আছে আৰু। চ' এতিয়া বনাই আছোঁ আমি চিকেনটো, খাম আপোনালোকে আপোনালোকে। এনেকা হ'ব তই চাই থাক না। বেছি টাইম নাই আৰু, দেন খাম আৰু। জেগাটোৰ নামটো হ'ল আপোনাৰ 12 মাইল বুলি কয়। ভিডিঅ'ছ আছে মোৰ আৰু দুটা আগতে বনোৱা, তথাপিও আকৌ এইটো জেগা ভাল লাগে। চ' আহি গ'লোঁ, ওচৰতে হয়, লগৰটোৱে ক'লে যে গৈ আহোঁ ব'ল এনেই আজি। ত' মই ভাবিলোঁ মই ভিডিঅ'টো বনাই দিওঁ, এতিয়া গৈয়ে আছোঁ। চাব ভিডিঅ'টো, এনে নাজাৰাবোৰ এনজয় কৰক অলপ। ফাইনেলি আমাৰ মাংসটো ৰেডি হৈ গ'ল বনি, চাই লওক। কে আমাৰ মাংস ৰেডি, মাংসটো ৰেডি হৈ গ'ল, এতিয়া খাম আৰু মজাকে মজাকে খাম মাংসটো, খাম চিকেন লেগ পিচ, চিকেন লেগ পিচ গৈছে বহুত কান্দা কান্দা। এইখিনি আগত দি দিম ন।
আমি ইয়াৰ পৰা ওলাই যাম আৰু বেছি টাইম নকৰো।